কণ কণ লৰা ছোৱালীয়ে মহিকাসুৰক দেখি ভয় খাইছে, এয়া মহিকাসুৰক দেখি ভয় খাইছে। কিন্তু এয়া হৈছে জীৱন্ত এগৰাকী মহিকাসুৰ নহয়, মানে যোৱা চাৰিদিন ধৰি পূজাত এনেকে আছে নেকি? এইটো ৰূপতে আছে, সন্ধিয়া হ'লে মানে এইটো ৰূপ কৰো আৰু। আমি আমাৰ এই বিশেষ সম্প্ৰচাৰৰ জৰিয়তে দেখুৱাই গৈছোঁ যে ক'ত ক'ত গুৱাহাটী মহানগৰীৰ বিসৰ্জনস্থলীসমূহত বৰ্তমান কি ধৰণৰ পৰিৱেশ। পাঁচটাকৈ স্থানক বিসৰ্জনস্থলী হিচাপে এইবাৰ প্ৰশাসনে চিহ্নিত কৰিছে, সেয়া হাওকুচি, বশিষ্ঠ, পাণ্ডু, চুনচালি আৰু কাছমাৰী ঘাট। আৰু কাছমাৰী ঘাটত আছোঁ আৰু যিমানে সময় বাগৰিছে সিমানেই অধিক ব্যস্ত হৈ পৰিছে কাছমাৰী ঘাট, কাৰণ আজি সৰ্বাধিক টাৰ্গেট দিয়া হৈছে। প্ৰায় গুৱাহাটী মহানগৰীৰ 260খন পূজা কমিটিয়ে আজি কাছমাৰী ঘাটত বিসৰ্জনলৈ আগবাঢ়ি আহিব, তেওঁলোকৰ প্ৰতিমা মূৰ্তিসমূহ ইয়াত বিসৰ্জন দিব। আৰু তেনে মুহূৰ্তত আমি পৰিৱেশসমূহ দেখুৱাই গৈছোঁ আৰু মোৰ লগত ছিনিয়ৰ ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাত সিং আছে, আৰু প্ৰভাত সিঙে দেখুৱাব এই মুহূৰ্তত। আৰু মই এই মুহূৰ্তত এটা অদ্ভুত দৃশ্য দেখিবলৈ সক্ষম হৈছোঁ যে জীৱন্ত এগৰাকী মহিষাসুৰ, আৰু এই ধৰণৰ সমাজ ব্যৱস্থাত দুৰ্গা মাৰ সমীপত থকা কেৱল মহিষাসুৰেই নহয়, আজিৰ সমাজ ব্যৱস্থাটো এনে বহু মহিষাসুৰ আছে। আৰু সেই মহিষাসুৰক দেখুৱাবলৈ এটা অভিনৱ এই মুহূৰ্তত এটা দৃশ্য এই মুহূৰ্তত দেখিবলৈ পাইছোঁ। প্ৰথমে মই এই জীৱন্ত অৰ্থাৎ এইগৰাকী মহিষাসুৰৰ সৈতে মই এবাৰ কথা পাতিম। কি নাম আপোনাৰ, ক'ত ঘৰ? ভৱেন দাস, গোলকগঞ্জ ঘৰ। গোলকগঞ্জৰ পৰা আহিছে? এইটো ক'ৰ পূজা কমিটি হয়? আচৰিত দৃশ্য দেখিছোঁ, ইমানখন বাহনত প্ৰতিমাসমূহ অনা হৈছে কিন্তু মই জীৱন্ত মহিষাসুৰ এইগৰাকীক পাইছোঁ। নামটো কি ক'লে আপোনাৰ? ভৱেন দাস। ভৱেন দাস, আচ্ছা, গোলকগঞ্জত ঘৰ। আৰু চাওক পৰা একদম পুৰা মহিষাসুৰৰ সাদৃশ্য এটা পৰিৱেশ মই মোৰ দেখিছোঁ। হাতত কি, হাতত কিখন? এইটো দাও আছে, এইটো অসুৰৰ দাও। মানে অসুৰৰ দাও, মানে অসুৰৰ ৰূপ ধাৰণ কৰিছে আপুনি। আৰু এইখন কি, ঢাল নেকি? এইটো ঢাল, তাতে দুৰ্গা মাৰ ওচৰত আছে। দুৰ্গা মাৰ ওচৰত আছে। মই জীৱন্ত মহিষাসুৰ সঁচাই মই দেখি আচৰিত হৈছোঁ। আৰু মই News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এই বিশেষ সম্প্ৰচাৰ দেখুৱাইছোঁ আৰু হুবহু মহিষাসুৰৰ ৰূপ ধাৰণ কৰিছে। আৰু মই কাষত সুন্দৰ আমি মাৰ প্ৰতিমা দেখিবলৈ সক্ষম হৈছোঁ। খুব উখল মাখল পৰিৱেশৰ মাজেৰে আমি পূজাৰ কেইদিন পাৰ কৰিলোঁ। আৰু গুৱাহাটীৰ ক'ৰ পূজা হয় আপোনালোকৰ? আৰু দেখুৱাইছোঁ মাৰ মৃন্ময় মূৰ্তি আৰু খুব বিষাদ ভৰা এটা পৰিৱেশ আৰু আবেগৰ মাজেৰে আজি আমি বিগত এয়া 4-5 দিন আমি পূজাৰ নামত ফূৰ্তি কৰিলোঁ, আনন্দত বিলীন হ'লোঁ। কিন্তু তাৰপিছতেই যেতিয়া এই বিসৰ্জনস্থলীলৈ এই মা দুৰ্গাৰ প্ৰতিমাসমূহ লৈ যোৱা হয় তেতিয়া এটা কৰুণ দৃশ্য আমি দেখিবলৈ সক্ষম হওঁ। প্ৰত্যেকৰে চকু পানী দেখিবলৈ সক্ষম হওঁ। গতিকে মই মহিষাসুৰ পুনৰ মই এই বিশেষ দৃশ্যটো দেখুৱাইছোঁ। তেওঁ নানা অংগী ভংগীৰ মাজেৰে তেওঁ বিসৰ্জনস্থলীলৈ আগবাঢ়িছে আৰু কাষতে আমি প্ৰতিমা দেখিছোঁ। গতিকে আৰু আগলৈ যাম আমি, মোৰ লগত প্ৰভাস সিং আছে। প্ৰভাস, আমি কিছু আগলৈ যাম, আগৰ আমি ঘাটৰ পৰিৱেশ দেখুৱাম কাৰণ আৰু আগুৱাই গৈ আছোঁ আৰু খুব সুচাৰুৰূপে আৰু এটা সময় বান্ধি দিয়া হৈছে। নিশা প্ৰায় 10:30-11 বজালৈ এই কাছমাৰী ঘাটতেই এই মাৰ মৃন্ময় মূৰ্তিসমূহ ইয়াত বিসৰ্জন দিয়া হ'ব। কেৱল দুৰ্গা মাৰ মূৰ্তিয়ে নহয়, বা আমি যদি কওঁ লক্ষ্মী, সৰস্বতী, গণেশ, কাৰ্তিক, মহিষাসুৰকে ধৰি আমি দেখিছোঁ এই মুহূৰ্তত এটা সুন্দৰ মৃন্ময় মূৰ্তি এই মুহূৰ্তত, প্ৰতিমা এটা এই মুহূৰ্তত ঘাটলৈ লৈ যোৱা হৈছে। ক'ৰ পূজাৰ হয় দাদা এইখন আপোনালোকৰ? আমাৰ ৰেলৱে ট্ৰাফিক কলনী, পানবজাৰ ৰেলৱে ট্ৰাফিক কলনী, পানবজাৰত সুন্দৰ পৰিৱেশ দেখিছোঁ আপোনালোকে। নানা থিম লৈ আপোনালোকে এবাৰ পূজাৰ বাবে আগবাঢ়িছিল। মাক বিদায় দিব লাগিব, এটা দুখ লাগে থাকে এনে সময়ত। দুখটো চবৰে লাগিব, কিন্তু বছৰত পুৰা গোটেই বছৰটো ৱেইট কৰিব লাগে অকল এটা দুৰ্গা মাৰ কাৰণে। সুন্দৰ পৰিচালনা এই মুহূৰ্তত যদি দেখিছোঁ কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ, আৰু খুব সুচাৰুৰূপে সুপৰিকল্পিতভাৱে তেওঁলোকে ইখনৰ পিছত আনখনকৈ বৰ্তমান এইদৰে প্ৰতিমা অৰ্থাৎ পূজা কমিটিৰ প্ৰতিমাসমূহ ঘাটলৈ লৈ গৈছে। আৰু ঘাটত খুব সুন্দৰকৈ SDRF NDRF বাহিনীকে ধৰি মহানগৰ প্ৰশাসনৰ ব্ৰতী বিষয়াববীয়া ইয়াত উপস্থিত আছে। গতিকে আমি নন-ষ্টপ কভাৰেজৰ মাজতে আমি লাইভ এইদৰে দেখুৱাই যাম। 10:30 বাজিবলৈ আৰু প্ৰায় 2 ঘণ্টা সময় বাকী আছে। প্ৰশাসনে নিৰ্ধাৰণ কৰি দিছে যে নিশা 10:30 বজালৈ বিসৰ্জন কাৰ্যসূচী চলিব আৰু এটা সুবিশাল টাৰ্গেট। যদি আমি বছৰেকীয়া যদি হিচাপ চাওঁ তেতিয়াহ'লে এইবাৰ 2টা দিনত প্ৰায় 500তকৈও অধিক পূজা কমিটিয়ে এই প্ৰতিমাসমূহ বিসৰ্জন দিব। কিন্তু আজিৰ দিনত সৰ্বাধিক টাৰ্গেট 260 অৰ্থাৎ 259খনকৈ পূজা কমিটিয়ে গুৱাহাটীৰ আজিৰ দিনত বিসৰ্জন দিব। আৰু এই মুহূৰ্তলৈকে যদি 8:30 বজালৈকে যদি আমি পৰিসংখ্যাটো চাওঁ তেতিয়াহ'লে এই মুহূৰ্তলৈকে প্ৰায় 185খন অৰ্থাৎ 185খন পূজা কমিটিয়ে এই মুহূৰ্তলৈকে বিসৰ্জনত অংশগ্ৰহণ কৰিছে। গতিকে এয়া খুব এটা আৱেগিক মুহূৰ্ত আৰু যিটো বছেৰিকে আজি পৰিক্ৰমা অৰ্থাৎ পূজা কমিটিসমূহে খুব সুন্দৰভাৱে প্ৰতিযোগিতামূলক বা বিভিন্ন থিমেৰে তেওঁলোকে পূজাসমূহ আয়োজন কৰে, মাৰ আশীষ লয়। কিন্তু 4-5টা দিন ব্যৱধানত এই যি দোলাত অহা মা দুৰ্গাই এই মুহূৰ্তত ঘোঁৰাত গমন কৰিবলৈ এক প্ৰকাৰ সাজু হৈছে।
ঘাটত উপস্থিত আছো, আজি দুপৰীয়াৰ পৰাই আছো, কিন্তু মই এই যিটো ইণ্ডিকেটৰ ছবি মই এই মুহূৰ্তত দেখিছোঁ যে সমাজখনৰ বিভিন্ন চৰিত্ৰৰ মাজত লুকাই থকা মহিষাসুৰ সঁচাকৈ জীৱন্ত অৱস্থাত উদ্ধাৰ হৈছে আৰু খুব মই দেখিছোঁ তেওঁ বিভিন্ন আকাৰেতো অংগী ভংগীয়ে প্ৰদান কৰিছে আৰু মই হাতলাই যি কিছুসময় পূৰ্বে হাইলাক মা দুৰ্গাৰ কাষতে থকা এই মহিষাসুৰক প্ৰকৃততে সঁচাই মূৰ্তি বুলি অনুভৱ কৰিছিলোঁ বা মই নিজে দেখিবলৈ সক্ষম হৈছিলোঁ কিন্তু নহয় ওচৰলৈ গৈ মই উপলব্ধি কৰিছোঁ যে নহয় এয়া যেন এজন জীৱিত এজন লোক আৰু তেওঁ বিভিন্ন অংগী ভংগীৰে তেওঁ নিজৰ প্ৰতিভা তেওঁ ইয়াত দেখুৱাবলৈ সক্ষম হৈছে নামটো কি কৈছিলে ভৱেন দাস কিমান সময় ধৰি এই সাজপাৰত আছে এইটো মই আজি মোটামুটি নহয় মানে যোৱা চাৰিদিন ধৰি পূজা এনেকৈ আছে নেকি এইটো ৰূপতে আছে এইটো ৰূপতে সন্ধিয়া হ'লে মানে এইটো ৰূপ কৰোঁ আৰু মানুহে দেখি কি পুৰা চেলফি ল'ব দৌৰি আহে চাগে নে আৰু কি ক'ম কিমান চেলফি উঠিছে বহুত চেলফি উঠিছে বহুত ঠিক আছে বিদায় দিব আহিছে পূজা ভালে ভালে গ'ল অলপ মনটোৰ কথা কি ক'ব খুব এটা বেয়া লাগে ধৰি কিনিব এইখিনিতো বহুত বেয়া লাগিব মাক বিদায় দিব খুজিছোঁ তেখেত বেয়া লাগিব এইটো নিয়ম আছে উপায়টো নাই নিয়মটো কৰিবই লাগিব যে হওক আমি বুজাই দিব আহিছোঁ প্ৰভাত সিং আছে আৰু প্ৰভাত সিঙে প্ৰতিমাটো দেখুৱাই লৈছোঁ এয়া কণ কণ ল'ৰা ছোৱালীয়ে মহিষাসুৰক দেখি ভয় খাইছে এয়া মহিষাসুৰক দেখি ভয় খাইছে কিন্তু এয়া হৈছে জীৱন্ত এগৰাকী মহিষাসুৰ আৰু মহিষাসুৰে আশীৰ্বাদ দিছে